কৃষ্ণ জয় গুরু শঙ্কর এয়া আমি উপস্থিত আছো এতিয়া শ্রীমন্ত শঙ্করদেব সংঘ দৰং জিলা শাখাৰ কেন্দ্রীয় নামঘৰত মহাপুৰুষ শ্রীমন্ত শঙ্করদেব গুরুজনা যি আছিল একেদরে যুগৰ স্রষ্টা যুগনায়ক আৰু অসমীয়া জাতিক বিশ্ব দৰবাৰত চিনাকি হ'ব পৰাকৈ মহাপুৰুষ শ্রীমন্ত শঙ্করদেব গুরুজনাই অসমীয়া জাতিক সাহিত্য সংস্কৃতি সকলোখিনি সমল দি থৈ গ'ল আৰু আজি উত্তৰ প্ৰজন্ম হিচাপে মহাপুৰুষ শ্রীমন্ত শঙ্করদেব গুরুজনাৰ সেই সাহিত্য সংস্কৃতি সমলসমূহ আমি চৰ্চা কৰিছোঁ আৰু নতুন প্ৰজন্মৰ মাজলৈ সেই নিবলৈ বিচাৰিছোঁ আজিৰ এনেকুৱা এটা জাতীয় জীৱনৰ দুৰ্যোগপূৰ্ণ সন্ধিক্ষণ কৰাৰ উপনীত হোৱা যেন আমাৰ অনুভৱ হৈছে তেনে ক্ষেত্ৰত আমাৰ যুৱক যুৱতীসকলে বা নতুন প্ৰজন্মই নিজৰ কৃষ্টি সংস্কৃতিৰ প্ৰতি কেতিয়াবা আকৰ্ষণ অনুভৱ নকৰা যেন অনুভৱ হয় আৰু তাৰ পৰিৱৰ্তে আমি আজি পৰিচয় দিব বিচাৰিছোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মজিয়াত আমাৰ নতুন প্ৰজন্মই নিজৰ কৃষ্টি সংস্কৃতিক ভাল পাবলৈ শিকিছোঁ নিজৰ কৃষ্টি সংস্কৃতিক চৰ্চা কৰিবলৈ শিকিছোঁ আৰু সেইকাৰণে আজি এঘাৰ জুলাই তাৰিখৰ পৰা 17 জুলাই তাৰিখলৈকে নিৰৱচ্ছিন্নভাৱে ইয়াত দিবানৈক্য কাৰ্যসূচীৰে আৱাসিকভাৱে ইয়াত গুৰুজনাৰ কৃষ্টি সংস্কৃতি অৰ্থাৎ শংকৰী সংস্কৃতিৰ গীত নৃত্য বাদ্য আৰু নাট্যৰ প্ৰশিক্ষণ সত্ৰ চলি আছে ইয়াত দেখিছে 300তকৈ অধিক ল'ৰা ছোৱালী সমগ্ৰ দৰং জিলাৰ বিভিন্ন আঞ্চলিক শাখাৰ পৰা ইয়াত সমবেত হৈছে আৰু সকলোৱে ভাগে ভাগে বৰগীত শিকাই বৰগীত শিকিছে নৃত্যই নৃত্য শিকিছে আৰু বাকী খোল বাদ্যৰ ইয়াত প্ৰশিক্ষণ প্ৰদান কৰা হৈছে আৰু এই গোটেই কাৰ্যসূচী সুচাৰুৰূপে প্ৰশিক্ষণ প্ৰদান কৰিবৰ কাৰণে আমি আহ্বান জনাইছিলোঁ সৰু ডিব্ৰুগড় জিলা শাখাৰ আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূলৰ প্ৰশিক্ষক মাননীয় তলিক্য কুমাৰ নাথ বাপক তেখেত আহি আজি প্ৰশিক্ষণ সত্ৰ আৰম্ভ কৰিছে আৰু সুন্দৰভাৱে এই কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি আশা কৰিছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ সৃষ্ট এই তেখেতৰ শংকৰী সংস্কৃতি আমি প্ৰতিজনৰ হৃদয়লৈ বোৱাই নিবলৈ সক্ষম হ'ম আৰু এই ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘ দৰং জিলা শাখালৈ আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু সংস্কৃতি শাখাৰ কাৰ্যনিৰ্বাহক প্ৰমুখ সেৱক সেৱিকা আৰু সেৱা বাহিনীৰ সমস্তই যিমানখিনি তেওঁলোকে সহযোগিতা কৰিছে আটাইলৈকে আমি ভক্তি বৰা সেৱাৰ প্ৰণিপাত জ্ঞাপন কৰিছোঁ কৃষ্ণ জয় গুৰু শংকৰ পোনপ্ৰথমতে আপোনালোকলৈ আমি আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘ দৰং জিলা শাখাৰ সংস্কৃতি শাখাই যি এই প্ৰশিক্ষণ সত্ৰ আৰম্ভ কৰিছে 11 তাৰিখৰ পৰা 17 তাৰিখলৈকে এই প্ৰশিক্ষণ সত্ৰত বিভিন্ন আঞ্চলিক শাখাৰ পৰা বিভিন্ন ল'ৰা ছোৱালী যুৱক যুৱতী আহি ইয়াত উপস্থিত হৈছে আমি সকলোখিনি কাৰ্যসূচী সুচাৰুৰূপে পৰিচালনা কৰি নিবৰ কাৰণে আমি যথা প্ৰাণ চেষ্টা কৰিছোঁ গতিকে এইখিনিয়ে মোৰ ক'ব রা